এদিন লগ পাইছিলো। ছোৱালীজনী বোলে হায়াৰ ছেকেণ্ডেৰী পালেগৈ, বুজিছে? বৰ ধুনীয়া ঢোল বজায়। পবিন্দাটো যে দেখিবলৈ ইমান ধুনীয়া হৈ আছে, বুজিছে পবিন্দাই? হয় নেকি? পবিন্দাই চৰচৰণি খাই মৰিব। আজি এই হিচাপটো সাবমিট কৰিব লাগিব। বাপৰে, মাৰ্চ এণ্ডিঙৰ হিচাপ কৰা দি কৰিলো দেই। একেবাৰে অফিচবিলাকত যে ৰাতি টোপনি ক্ষতি কৰি পেলাই মাৰ্চ এণ্ডিঙৰ হিচাপ দিয়ে, তেনে কি কৰিছো? যাবৰ মন আছিলে পিলিঙা ডেকালৈ, যাবৰ মন আছিলে পিলিঙা ডেকালৈ। কেওঁতৰ বোলে কিবা এটা হয়, ভতিজা বুলি কৈছিল। অঁ, তেতিয়াহ'লেতো দিগদাৰিয়ে নাই, কেওঁতক মাতি আনি কথাষাৰ পাতি পেলালে। কোন মাইকেল আছে ঐ? আজি যুঁজাম, পুৰা যুঁজাম, চুচি পেলাম বাপেকে, বয়া কণী লৈ আছো। ঐ কেওট, হেই কেওটৰ পাছৰ দাদাটো কি কৰিলি? অঁ কেওট দা, কি কৰিছে ইয়াত? কি কৰিবি, বিহুৰ বতৰ, এয়া কণী যুঁজাবলৈ ৰৈ আছো, বুজিছ নাই? প্ৰতিদ্বন্দ্বী বিচাৰি ফুৰিছো, সয়া কণী আছে যদি উলিয়া। ঐ, ইয়াৰ হাতত কণী লৈ এনেকে টেবুলত শুই থাকিলে কিডাল হ'ব? ঐ, আমাৰ মালিক খোৱা ঘৰলৈ যাওক, তামাম কাৰবাৰ কি কণী যুঁজাবলৈ ৰেডি হৈ আছে। অলপ পিছত বিহু মাৰিব, মোক ধুতি পিন্ধি ৰেডি হৈ থাকিবলৈ কৈছে। কাকোটিয়ে বিহু পাতিছে, মোক মতা নাই যে। আপোনাক যে খবৰ দিব সন্দেহ আছে, আপোনাৰ ওপৰত মালিক খোৰা গৰম হৈ আছে। কেলে? বিহু পইচাকাল মাৰিছিল যে, আপোনাক ধৰি পেটৰ পৰা বমি কৰাই হ'লেও বিহু পইচাকাল উলিয়াব বোলে। মই কেতিয়া পইচা মাৰিছো? মইতো হিচাপ চিচাপ ক্লিয়াৰ কৰি বৰ্মনীৰ হাতত ছাবমিট কৰি থৈ আহিছো, তইতো দেখিছই মই ক'ত পইচা মাৰিছো বাৰু। মই দেখা বুলি নক'ব দেই, মই একো দেখা নাই। ঐ বৰ্জহনী লগা, হে নিজে একদম ৰাজকহে খোৱা দি খালি, খাই পেলাই এতিয়া দেখা নাই বুলি ক'লে হ'ব নেকি? ৱা, দেখা নাইতো। ও, আপুনি ৰচিদ বহীত 800 টকা লিখি 1000 টকা লোৱাটো মই দেখা নাই, আৰু তেনেকুৱা বহুত কিবা কিবি মই দেখা নাই। মালিক খুৰাই চব হিচাপ কৰি থৈছে, কালি মোক কৈছে। জানিছো, মোৰ পাছত মানুহ লাগিছে, চব স্পাই লাগিছে। এই মানুহক, এই মানুহ জাতিটোৱে মানুহক দেখিব নোৱাৰে, তাতকৈ জন্তুৱে ভাল। অঁ, জন্তুৱে ভাল। হ'ব দিয়ক, মই এতিয়া আহোঁ, বিহুলৈ ৰেডি হ'ব লাগিব। মালিক খুৰাৰ ঘৰত যিটো জলপান খালো নহয়, পেটটো একদম গধুৰ হৈ আছে, তাকে বোলো হজমি টেবলেট এটা লৈ লওঁ। আকৌ ক'ত কি খাব লগা হয় ঠিকটো নাই, আহিছো। যা, ই জ্বলাই থৈ গ'ল নে সঁচাই গ'ল নে মিছাই গ'লে? নাই নাই, ই যেনেকুৱা ল'ৰা খাইহে এৰিব। এই বিহু দিনাখন এনেকৈ মিছ কৰিলোঁ, বৰ বেয়া কথা হ'ল দেই। কাকোটিয়ে ফোন কৰিছে, জৰুৰ মোকো বিহু খাবলৈ মাতিব। এই জহনীজুৱাই কৈ থৈ গ'ল নহয় বিহুৰ হিচাপৰ, হিচাপেই বিচাৰিব যেন পাইছোঁ। নাই, মই ৰিচিভ নকৰোঁ, বাজি থওক, যিমান বাজে বাজি থওক, মই ৰিচিভ নকৰোঁ। কি হ'ল, কেওঁতে ফোনটো ধৰা নাই যে? আচ্ছা, মোৰ পৰা গালি খাম বুলি ধৰা নাই, বুজিছে? হাত দিয়ে দুখ কৰিছে যে গম পাইছে। চে, কেওঁত নাথাকিলে আকৌ ভাল নালাগিব নহয়, পিছত আকৌ এম এ হাল্লা লগাব। ৰাইট, বৰাদেউ, বৰাদেউকে ফোন এটা কৰোঁ, বৰাদেউৱে কেওঁতক ধৰি বান্ধি আনক। আচ্ছা, ঘোষখোৰ বৰা, চোৰ বৰা, ডাক্তৰ বৰা, তিৰোতা খেৰু, আই এই, অঁ হেল্ল' বৰাদেউ, হে নাই নাই, প্ৰগ্ৰেম কেঞ্চেল হোৱা নাই। আৰে, এই হেমন্ত কাকতিয়ে ঠিক কৰা প্ৰগ্ৰেম কেতিয়াবা কেঞ্চেল হোৱা শুনিছে বা দেখিছে? নহয়, মানে কেওঁতক ফোনত পোৱা নাই। পোৱা নাই মানে কি আৰু, কেওঁতে দেখোন ফোনটো ৰিচিভ কৰা নাই। হে, তাকে, আপুনি কেওঁতক ধৰি বান্ধি লৈ আহিব লাগে। নাই নাই, একো কৰা নাই, একো কৰা নাই মানে কি আৰু, কৰাতটো বহুত কিবা কিবিয়ে কৰিছে, বিহু বুলি ধৰি থকা নাই আৰু, বুজিছে নাই? আ, লৈ আহিব, লৈ আহিব। ঠিক কথা কয় হে, বিহু কিয় নহ'ব হে, আমাৰ ভাড়াঘৰত থকা ঢুলীয়া ডেকা ঢোল বাবলৈ ৰেডি হ'লে। নাচনি, নাচনি কি গ'লে, কাকতীয়নি, এহ বেটা, আৰে আমাৰ মতা বিহুত কাকতীয়নিৰ কি কাম হে? আ, ওলাব ওলাব, নাচনি ওলাব, আপুনি চিন্তা নকৰিব, মুঠতে আহি যাওক আৰু কেওঁতক গলত ধৰি লৈ আহক। অঁ, ক'ব বোলে কাকতীয়নি বিচাৰিছিল, বুজে নাই? থৈছোঁ দিয়ক। কাকতিদা, বিহু বুলি হাঁহ এটা কৰি যাম বুলি আহিলোঁ। বাহ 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 বাহ, কি উচ্চ চিন্তা, কি বঢ়িয়া চিন্তা, কিন্তু
মোক সেৱা কৰিব নালাগে। তই যে এই কথাষাৰ কলি সিমানেই যথেষ্ট, অন্তৰত সিমানখিনি থাকিলেই হ'ল। অ কাকতিদা, বিহুৰ কথা কোৱা শুনিছিলো, কোনোবা বিহু মাৰিব নেকি? আৰে বিহুৰ দিনা বিহু নামাৰি ভাৰত নাট্যম মাৰিম নেকি? আৰে ভাই, বিহু মানে চোতাল বিহু। অ, এটা ভাল বিহু দল মাতিলে ভাল আছিল কলিতা। তেনেকুৱা বিহু দল এটা মাতিবলৈ হলে কমচে কম 10,000 টকা দিব লাগিব। আরে ভাই, মইতো কোনো সরকারি পক্ষর কিবা ডাঙর নেতাও নহয়, বা কোনোবা ডাঙর ঠিকাদার নহয়, বা কোনোবা ঘোষকুর নহয়। আৰু এটা কথা মনত রাখিবি, তেনেকুৱা বিহু দল সদায় তেনেকুৱা মানুহবিলাকৰ ঘৰলৈহে যায়, আমাৰ নিচিনা মানুহৰ ঘৰলৈ নাহে। কথাটো অবশ্যে হয়, বিহু ৰজা ঘৰৰহে, সাধাৰণ প্ৰজাৰ কাৰণে নহয়। বাজারত বস্তু যি দাম নহয়, কাপড়ৰ দোকানত আপনি যাবাই নৰে। কি করব আর, নিজের কারণে সাধারণ গেঞ্জি এটা লৈছো। এ হব দে, এতিয়া বিহু বুলি বিহু খা, বিহু নাচ। এ মিনিট, নাচনি? ও নাচনি তো লাগবই, নাচনি লৈ বিহু হব কেনকি? কি কেনকি জম্ব না? নাচনি হৈ যাব, পারিবি? পারিম কি পারি? নাচনি, নাচনি হব পারিবি। আরে ভাই, তোতকৈ ভাল নাচনি আর কোন হব? মা কসম, মই নাচনি হব লাগব। এনকি লং পেন পিন্দি নাচনি হব পারিম জানো? হেই মূর্খ, কিয় চিন্তা করছো? কাপড় কানি এবিলাক আছে নয়, ব্যবস্থা হয়ে যাব তো। আর আপনি যা, এই কলিতা আইছে, ভালরে জলপান টলপান সোনকালে রেডি করা। হেরি তো অকনমান র, মই ফটাক চাই আহি আছো। এ দে ও, এই ইয়াই কিবা এটা উলিয়াই দে ভুক গুছাকে, চাহ একাপো দিবি লগত। এই মানুহজনী কঁকালৰ বিষ বুজিছনে? চিৰা পিঠা লাড়ু গোটেই সোপাৰ পৰা বঞ্চিত হ'লোঁ। দে চিন্তা কৰিব নালাগে, বুজিছনে নাই? পইচা দিম, বিহুৰ দিনা মই কেতিয়াও বাকী নকৰোঁ। গাখীৰৰ পৰিমাণটো বেছিকৈ দিবি, পানীৰ পৰিমাণটো কমাবি, স্পেচিয়েলকৈ বনাই একদম। অঁ কেওঁত আপুনি ইয়াতে আছে? অঁ মই আকৌ আপোনাৰ ঘৰলৈ যাম বুলি ভাবিছিলোঁহে। বোলো বিহু খাম, কেওঁতনিক বিহুৰ শুভেচ্ছাও জনাম। মোৰ ঘৰত বিহু? এৰি মোৰ ঘৰত বিহু চিহু নাই, মই অসমীয়া জাতিৰ পৰা ৰিজাইন দিলোঁ। নহ'লে ইয়াত চাহ পেটিজৰ অৰ্ডাৰ দিওঁনে? ৰ'বচোন ৰ'ব, আপুনি কোনফালে ওলালে? ওলাইছিলোঁ মানে হে কাকতিৰ ঘৰলৈকে যাম বুলি ওলাইছিলোঁ। কাকতিৰ কাঢ়া নিৰ্দেশ, বোলে কেওঁ য'তে আছে তাৰে পৰাই ধৰি বান্ধি লৈ আহ। ফোন কৰিছিল, আপুনি বোলে ধৰা নাছিল। কিয় ফোন ধৰিম? বিহুৰ দিনাখন কাকতি গালিবিলাক খাবলৈ মোৰ গৰজ পৰিছে। আৰু ৰ'বচোন ৰ'ব বৰা, মোক যে আপোনাক ধৰি নিবলৈ কৈছে, আপুনি কাকতি সন্তৰি নেকি? এ নহয় হে, ধৰি বান্ধি মানে আপোনাক মোৰ লগত লৈ যাবলৈ কৈছে। কেওঁতক নিয়াটো ইমান সহজ নহয় দে বৰা, হাত দি চাওকচোন। এই ইমান খং কৰিছে কিয় হে? অ কাকতিয়ে আপোনাক বিহুৰ কাৰণে মাতিছে, অন্য কাৰণে মতা নাই। এ কাকতিক জনা আছে মোৰ, এবাৰতো আপুনি মোক মতাই নিছিল কিবা এটা গোটাইছে বুলি কৈ, পিছত দেখোন সেইখন কিখন কৰিলে। কাকতিক চিনি পাবলৈ বাকী আছে মোৰ। হেৰি কেওঁ, এইবাৰ কাকতিয়ে আপোনাক সঁচাকৈয়ে মাতিছে, আৰু এই বিহুৰ দিনা কাকতিয়ে সেইবোৰ কথা ধৰি থকা নাই, কাকতীয়নীয়েও আপোনাক বিচাৰিছে। মিছেছ কাকতিয়ে মাতিছে মোক? এ নাই নাই নাই, কাকতি এইবোৰ চব চাল। হেৰি বৰা, বিহুৰ দিনাখন ইমান অপমান সহ্য কৰিব নোৱাৰিমগে দেই। নেযাওঁ মই, ইয়াতে থাকিম, চাহ পেটিজ খাই মই বিহু পালন কৰিম, আৰু কাকো লগ নাপালে এওঁৰ লগতে বিহু এপাক নাচিম। কথাবোৰ নুবুজে কিয় বাৰু আপুনি? হে বলক, মই দায়িত্ব লৈছোঁ নহয়, যদি কাকতিয়ে আপোনাক কিবা কৰে মই ধৰিম, যি কৰিব লাগে মই কৰিম, বলক। আপুনি দায়িত্ব লৈছেতো, পিছত গৈ ৰং নসলাইতো? নসলাওঁ নসলাওঁ, এতিয়া বলক। অ আৰু এটা কথা নহয়, ঘৰত সোমাই কাপোৰযোৰ সলাই ল'ব লাগিব, লং পেণ্ট পিন্ধি বিহু মাৰিলে বেয়া দেখিব নহয়। অ ধুতি পিন্ধিলে এই দুটা ক'ত থ'ম? কি কণী সৈয়া কণী, এজনো প্ৰতিদ্বন্দ্বী নাপালোঁ। এ হ'ব দিয়ক, হাততে লৈ থাকক, ময়ো আনিছো নহয়, কাকতিৰ ঘৰত থৈ আহিছো। কণী কণী কাকতিয়াও আনিছে, চলি যাব এচাও এচাও। কিন্তু আপুনি দায়িত্ব লৈছেতো। হ'ব দিয়ক বলক। হয় মোৰ নাখাওঁ, পেটিছটো ভৰাই দে, একেবাৰে ডাইৰেক্ট কাকতি ঘৰত বিহুকে খাম। বলক বলক বলক, তথাপিতো ৰচোন কথা বতৰা পাতো, তাৰপিছত দেখা যাব। ঠিক আছে, কথা বতৰা পাতা, ভালকৈ ক্লিয়াৰ হৈ লোৱা, কৈ দিবা সকলো, কৈ দিবা মই কি কৰোঁ, মোৰ লগত বিয়া হ'বনে নহয়, মই কেনেকুৱাকে তাই মোৰ লগত থকাটো বিচাৰোঁ, মোৰ মনটোৱে কি বিচাৰে, গোটেই কথাখিনি। আগবঢ়াইছে সুপার বেসমল 33 কেশ কালা ইহি হে সহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি এয়ারটেল ইন্ডিয়ার ফার্স্টেস্ট নেটওয়ার্ক গর্মি কো করো সিম্ফনি
লিভাৰ আপোনাৰ লিভাৰক সদায় দেখা কৰি ৰাখে। বেসমল হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেজেল ভি ৱাশ কেণ্ডি ডাষ্টিং পাউডাৰ ইনো গুড নাইট এডভান্স এক্টিভ প্লাছ চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে আনৱান্টেড 21 ডেইজ গৰ্ভনিৰোধক গলি অন্নপূৰ্ণা ঘি ইজ গুড জুনিয়ৰ হৰলিক্স আমুল দ্য টেষ্ট অফ ইণ্ডিয়া প্ৰেগা কেম প্ৰেগনেন্সি ডিটেকশ্যন কিট অব খুশখবৰী ঘৰ বেঠে আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ ধাউতি আগৰ পৰাই আছে অসমীয়া ল'ৰা এটা হয় ঢোলটোৰ মাত শুনিলে কিবা হাত নিজে নিজে দাং খাই যায় নাই নাই মই বৰ ভাল পাইছো বুজিছ নাই আৰু হেৰি নহয় কথা বতৰা পাতিছো কাৰ লগত কি কথা পাতিছে এই ছোৱালীজনীৰ লগত আৰু দেউতাৰো আপত্তি নাই কথা একদম ফাইনেল বুলি ধৰিল ৰবা তুমি ভাল দেখিলেই মই ভাল দেখিলেই নহ'ব নহয় তাইওতো ভাল দেখিব লাগিব না না লাগিব বুজিছ নাই লাগিব জানো মোৰ বিশ্বাস নহয় দেই আজিকালি ছোৱালীবোৰৰ এনেও কোনোবা এটা নহয় কোনোবা এটা ফিটিং হৈ থাকে এনেও বিহু নচা ছোৱালী কোনোবা এটাতো বিহুৱা ফিটিং হৈ আছে ইফালে তুমি কথা বতৰা পাতিবা সিফালে মোক কোনোবা এটাই দম দিয়ক কিয় তই উল্টাই দম দিবি তই কিবা সংগঠন কৰা ল'ৰা নহয় নেকি এই কিন্তু সি যদি মোতকৈ ডাঙৰ সংগঠনৰ হয় কোনোবা অঁ সেইটো হয় অৱশ্যে কিন্তু নাই বুজিছ তেনেকুৱা একো নাই যেন লাগিছে মোৰ তথাপিতো ৰচোন কথা বতৰা পাতোঁ তাৰপিছত দেখা যাব ঠিক আছে কথা বতৰা পাতা ভালকৈ ক্লিয়াৰ হৈ লোৱা কৈ দিবা সকলো কৈ দিবা মই কি কৰোঁ মোৰ লগত বিয়া হ'বনে নহয় মই কেনেকুৱাকৈ তাই মোৰ লগত থকাটো বিচাৰোঁ মোৰ মনটোৱে কি বিচাৰে গোটেই কথাখিনি মই অলপ ওলাবলগীয়া আছে হা এইটো হেমন্ত কাকতিৰ কণী হয় তহঁতৰ কণীয়ে একো পাত্তাই নাপাব দে অ মালিকৰা আপোনাৰ কণীটো চীনত বনোৱা নি কি কলি তই এইটো চীনত বনোৱা কণী যেন লাগে প্লাষ্টিকৰ আই এইটো হল আচলি কণী হে নহয় মানে আপুনি আগতে এবাৰ চীনা কণী বুলি কৈছিল যে আই মূৰ্খ সেই চীনা কণী নহয় অ চীনা হাঁহৰ কণী বুলি কৈছিলো এ হলেও চীনৰ বস্তুৱে দিয়কচোন অ মালিকৰা আপুনি কিন্তু বিহুৰ সময়ত চীনৰ বস্তু ব্যৱহাৰ কৰিব নালাগিছিল দেই মেড ইন ইণ্ডিয়া মেক ইন ইণ্ডিয়া এই হ'ব হাৰিলি তো তাৰ বাহান কণী মাৰি মাথা ফালি দিম কথাটো হয় ফাৰ্মৰ কণীহে আৰু 10 টকা গ'ল আৰু আজি গ'ল গ'ল আচ্ছা ধুলিয়াক মাতি আনগৈ গবলত অ দাদাক অ মাতিছো ৰ'ব ও দাদা দাদা ও দাদা দাদা আৰে এতিয়ালৈকে কোনো অহা নাই যে কোনো নাহিব নেকি হত্তেৰিকা ঢোল বাদন হবলৈ দিয়া না তাৰ পিছত দেৰিয়ে হল নেকি আপুনি কেওটক কিবা কৰে বুলি যিখনে কেৰু গেহু কৰিলে নহয় ওলাই মেলি আহোঁতে বহুত দেৰিয়ে হৈ গ'ল আৰে কেওট বাবু আপুনি কিন্তু আজি সাৰি যাব নোৱাৰে আহিলেতো আল্টিমেটলি আজি আপোনাক মই ভালকৈ আপুনি কিন্তু ৰিস্ক ল'ম বুলি আনিছিলে মই খেলি মেলি দেখিছো আৰে কথাটোতো কমপ্লিট হ'বলৈ দিয়ক ভাই আজি আপোনাক মই ভালকৈ নচুৱাম আৰে ধুলীয়া আহি আছে বুজিছে অলপমান ৱেইট Oh, my God.
ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে সুপার বেসমল 33 কেশ কালা ইহি হে সহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক গর্মি কোকারো সিম্ফনি লিভার্ক আপনার লিভারক সদায় ডেকা করে রাখে বেসমল হিমালয়া স্পার্কলিং হোয়াইট ফ্রেস জেল ভি ওয়াশ ক্যান্ডি ডাস্টিং পাউডার ইনো গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া প্রেগা ক্যাম্প প্রেগনেন্সি ডিটেকশন কিট আব খুশখবরি ঘর বেঠে আর ইন্ডিকা ইজি হেয়ার কালার